নমস্কাৰ কেইটামান বহুত বেছি ইম্পৰ্টেণ্ট টপিক আজি আলোচনা কৰিবলৈ লৈছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বিশেষকৈ গুৱাহাটী ইউনিভাৰ্চিটি যিটো B.Ed Entrance Syllabus আছে তাতে এই টপিক কেইটাৰ কথা বিশেষকৈ উল্লেখ আছে সেয়ে ভাবিছোঁ সকলোৰে কাৰণে ভিডিঅ'টো ইম্পৰ্টেণ্ট হ'ব আৰু শেষলৈকে চাব প্ৰথমটো আজি টপিক হৈছে সৰ্বশিক্ষা অভিযান ইয়াতে আমি জানো যে এইটো এটা হৈছে আমাৰ প্ৰগ্ৰাম হয় য'ত আমাৰ কি কৰা হ'ব আমাৰ প্ৰাথমিক শিক্ষা সাৰ্বজনীন কৰাৰ ওপৰত গুৰুত্ব দিয়া হৈছে আৰু ইয়াৰ যিটো আমাৰ লক্ষ্য আছিল সেইটো কি আছিল ফ্ৰী আৰু কম্পালছৰি এডুকেশ্যন টু অল দ্য চিলড্ৰেন 6 to 14 6 পৰা 14 বছৰ সকলো আমাৰ চিলড্ৰেনকে কি দিয়া হ'ব প্ৰাথমিক বিনামূলীয়া আৰু বাধ্যতামূলক প্ৰাথমিক শিক্ষা প্ৰদান কৰা হ'ব আৰু যেটো এই আমাৰ কথা আছে উল্লেখ আছে ক'ত উল্লেখ আছে কেতিয়া সংশোধন কৰা হৈছিল সংবিধানৰ সংশোধনীত উল্লেখ কৰা আছে 86 টো এমেন্ডমেন্ট হৈছিল এই সংশোধনী মতে আৰু এইটো হৈছে আমাৰ এটা কি ফান্ডামেন্টাল ৰাইট হয় আৰু যেটো নাম আমাৰ আৰ্টিকল নম্বৰ আছে 21(8) এটো ইম্পৰ্টেন্ট হয় আমি জানো আৰু সেইটো সময়ত কি আছিল এই প্ৰগ্ৰামটো পায়নিয়াৰ কোন আছিল বুলি কৈছে আমাৰ অটল বিহাৰী বাজপেয়ী সেই সময়ৰ প্ৰাইম মিনিষ্টাৰ আৰু তেতিয়া এইম কৰা হৈছিল যে 2010 চনৰ ভিতৰত আমাৰ টাৰ্গেট ইয়াৰ আছিল 6 পৰা 14 বছৰ সকলো শিশুৱে কি পাব আমাৰ বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা পাব আৰু এই 2010 চনৰ পাছত আমাৰ কি হ'ল আৰু যেটো আমাৰ টাৰ্গেট দিয়ে তাক আকৌ এক্সটেন্ড কৰা হ'ল ইয়াৰ পাছতে যদি চাওঁ কেতিয়া আমাৰ লঞ্চ ডেটটো আমাৰ ইয়েৰটো সুধিব পাৰে এটো হৈছে 2001 চনত আমাৰ ষ্টাৰ্ট কৰা হৈছিল কেতিয়াবা আমাৰ এটো ষ্টেটমেন্ট বেস কোৱেশ্চন সুধিব পাৰে নাইবা কেতিয়াবা মিলাবলৈ দিব পাৰে তাৰ পাছতে যদি চাওঁ আমি যেনেকৈ আমাৰ NEP 2020 খন আমাৰ NEP 1986 ৰ এটা ৰিফৰ্ম হয় নে নহয় ঠিক তেনেকৈ আমাৰ এই যেটো সৰ্বশিক্ষা অভিযান হেতু আমাৰ কিছে 1993 1994 ত এটা প্ৰগ্ৰাম লঞ্চ হৈছিল যাৰ নাম আছিল ডিস্ট্ৰিক্ট প্ৰাইমাৰী এডুকেশ্যন প্ৰগ্ৰাম DPEP হি তাৰে এটা মানে এতিয়া যেটো আমাৰ সৰ্বশিক্ষা অভিযান মিছন হেয়াৰে এটা কম্প্ৰিহেনসিভ এটা আমাৰ ভাৰ্জন হয় যেনেকৈ আমাৰ হে DPEP ৰ উদ্দেশ্য আছিল কি আমাৰ ইউনিভাৰ্সাল প্ৰাইমাৰী এডুকেশ্যন ঠিক এতিয়াও আমাৰ কি যেটো আমাৰ সৰ্বশিক্ষা অভিযান মিছন তাৰ উদ্দেশ্য আমাৰ প্ৰাইমাৰী এডুকেশ্যন ইউনিভাৰ্সালাইজেশ্যন কৰা ইয়াৰে ভিতৰত যদি চাওঁ এই স্কিমটোৰ কাম কি অন্যবিলাক আমাৰ কি অবজেক্টিভছ আছে তাৰ ভিতৰত কেইটামান ইয়াত উল্লেখ কৰিছো ডিজাইন এণ্ড ইমপ্ৰুভ কাৰিকুলাম এডুকেশ্যনেল প্লেনিং কৰা টিচাৰ এডুকেশ্যন দিয়া মেনেজমেন্ট কৰা আৰু বিভিন্ন ধৰণৰ কিছুমান আমাৰ এইমছ আছে সৰ্বশিক্ষা অভিযানৰ তাৰ পাছত এই যেটো সৰ্বশিক্ষা অভিযান তাতে এটা মানে স্কুল চেলে হাম এনেকুৱা এটা কবিতাৰ দৰে এটা মানে এটা স্লোগান টাইপৰ এটা আছে যেটো লিখিছিল কোনে মেহবুবে টু প্ৰমোট সৰ্ব শিক্ষা অভিযান প্ৰগ্ৰাম ইম্পৰ্টেন্ট নহয় যদিও আমি জানিব লাগিব কেতিয়া আহিব পাৰে এনেকুৱা ধৰণৰ কোৱেশ্চনো সুধিব পাৰে তাৰ পাছতে এই যে আমাৰ সৰ্বশিক্ষা অভিযানৰ এটা সাব প্ৰগ্ৰাম আছে পঢ়ে ভাৰত এই সাব প্ৰগ্ৰামটোৰ উদ্দেশ্য কি যে আমাৰ যিবিলাক আমাৰ শিশু ফেইল কৰিছে ৰিড ইন আৰ্লি এডুকেশ্যন লেগ বিহাইণ্ড ইন আদাৰ সাবজেক্ট বা সাবজেক্টত পিছ পৰি ৰৈছে এই প্ৰগ্ৰামটো ডিজাইন কৰিছে তেনেকৈ পঢ়ে ভাৰত এইটো আমাৰ সৰ্বশিক্ষাৰ এটা সাব প্ৰগ্ৰাম হয় ডিজাইন কৰিছে কিহৰ কাৰণে টু ইমপ্ৰুভ কম্প্ৰিহেনসিভ আৰ্লি ৰিডিং writing and early mathematics program for children in classes 1 and 2 1 and 2 ক্লাছৰ ষ্টুডেন্টৰ কাৰণে ৰিডিং ৰাইটিংৰ যে ইমপ্ৰুভমেন্ট হয় সেই কাৰণে আমাৰ এই সাব প্ৰগ্ৰামটো লোৱা হৈছে সৰ্বশিক্ষা অভিযানৰ আন্ডাৰত এটো এটা ইম্পৰ্টেন্ট হয় কবাত কোৱেশ্চন আহিছে এটো দেই মই দিছো কোৱেশ্চনটো বাৰু তাৰ পাছতে যদি চাওঁ এটো ইম্পৰ্টেন্ট হয় বহুত বেছি ইন 2018 চনত ই হ'ল এই সৰ্বশিক্ষা অভিযান মিছনটো দুটা অন্য স্কিমৰ লগত মাৰ্জ হৈছে লগ হৈছে এটা হৈছে তাৰে ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান RMS আৰু আনটো হৈছে টিচাৰ এডুকেশ্যন আৰু এইটো হোৱাৰ তাৰ পাছত যেটো এটা নামটো ৰিনেম কৰিছে নতুন এটা নাম হৈছে হেয়া হৈছে সমগ্ৰ শিক্ষা স্কিম যেনেকৈ আমাৰ সমগ্ৰ মানে সকলো আৰু কেতিয়াবা আমাৰ সমগ্ৰ শিক্ষা নিদি আমাৰ নেশনেল এডুকেশ্যন মিছন বুলি দিব পাৰে আপোনালোকে দুইটা দেখি খেলিমেলি নকৰিব তো সমগ্ৰ শিক্ষাৰে আমি অন্য নাম হৈছে নেশনেল এডুকেশ্যন মিছন যিহেতু নামটোই সমগ্ৰ মানে সকলোকে সাঙৰি লোৱা নিচিনা বুজাইছে এই যেটো আমাৰ সমগ্ৰ শিক্ষা প্ৰগ্ৰামটোৰ এইম কি provide a holistic approach to school education from pre-board to আমাৰ ক্লাছ 12 লৈকে দিব আমাৰ প্ৰি-board কা ক্লাছ 12 আগতে এলিমেন্টাৰী এডুকেশ্যন কথা আছে যেটো নামটোতে কৈছে সমগ্ৰ সেই কাৰণে আমাৰ কি হৈছে এটা holistic approach হ'ব স্কুল এডুকেশ্যনৰ ক্ষেত্ৰত আমাৰ কোপৰা কৰলৈকে ষ্টাৰ্ট আছে প্ৰি এডুকেশ্যন আমাৰ যেটো হ'ব স্কুল প্ৰি স্কুলৰ পৰা একেবাৰে আমাৰ ক্লাছ 12 লৈকে এটো হৈছে আমাৰ holistic approach হয় এটো নামটোতে অৰ্থ লৈছে সমগ্ৰ শিক্ষা মানে সকলোকে সামৰি লৈছে আৰু কোনখিনি সামৰি লৈছে এটো মনত ৰাখিব আমাৰ একদম প্ৰি স্কুলৰ পৰা ক্লাছ 12 লৈকে তাৰ পিছত আমাৰ 2021 চনত এটা নিপুন ভাৰত মিছন আপোনালোকে জানে অলৰেডি পঢ়িছে হেতু এটা সমগ্ৰ শিক্ষাৰে এটা কেছে পাৰ্ট হয় আৰু তাৰে উদ্দেশ্য আমি জানো যে লিটাৰেসি আৰু নিউমেৰেসি শিকোৱাটো এটা তেওঁ সংখ্যাৰ জ্ঞান হয় বা লিটাৰেসি জ্ঞান শিকোৱাটো কেতিয়া গ্ৰেড 3 লৈকে তাৰ পাছতে আমি গ্ৰেড 3 মানে তেওঁলোকে এইবিলাক ক্ষেত্ৰত আৰু এক্সপাৰ্ট হ'ব লাগিব ইয়াতে আৰু এটা আছে সাক্ষৰ ভাৰত এটো এটা ইম্পৰ্টেন্ট হয় এইটো আমি কি হলকৰ ৰিলেটেড আহিব পাৰে হেতু আমাৰ কি হৈছে আমাৰ এটা প্ৰগ্ৰাম হয় নন লিটাৰেট ইজ
15 বছৰ যিখিনি ওপৰ হয় যিখিনি পঢ়া শুনা নাই তেওঁলোকৰ কাৰণে আৰু লগতে ইয়াৰ এইম আছে কি যিখিনি ইণ্ডিয়াৰ মানে আমাৰ যিখিনি আমাৰ লিটাৰেচি উইমেনৰ লিটাৰেচি তাৰ ওপৰত ফ'কাছ কৰিছে মহিলা লিটাৰেচিৰ ওপৰত ফ'কাছ কৰা এইটো এটা স্কিম হয় সাক্ষৰ ভাৰত এইটো মনত ৰাখিব তাৰপিছত আৰু এই নিপুণৰ যে কথা কৈ আছো নিপুণৰ অলৰেডি কৈছো যে আমাৰ কি হয় ফুল ফৰ্মটো কি হয় নেশ্যনেল ইনিচিয়েটিভ ফৰ প্ৰফিচিয়েঞ্চি ইন ৰিডিং উইথ আণ্ডাৰষ্টেণ্ডিং এণ্ড নিউমেৰেচি আৰু ইয়াৰ উদ্দেশ্যটো কি আছিল জানোৱেই আমি এটেইন কৰিব কেতিয়া ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমেৰেচি সকলোৱে নিউমেৰেচি সংখ্যা জ্ঞান শিকিব ইণ্ডিয়ান সকলো ইণ্ডিয়ানে কেতিয়ালৈকেও দিছে গ্ৰেড আমাৰ 3 বছৰ মানে যেতিয়া গ্ৰেড 3 পাব তেতিয়ালৈকে তেওঁলোকে এইখিনি ক্ষেত্ৰত এক্সপাৰ্ট হ'ব আৰু কিমান চনৰ ভিতৰত টাৰ্গেট ইয়েৰ এটাও দিছে সেয়া হৈছে আমাৰ 26-27ৰ ভিতৰত এইটো ইম্পৰ্টেণ্ট হয় মনত ৰাখিব তাৰপাছত এই নিপুণ ভাৰত মিছনৰে আমাৰ কিছু কেটেগৰাইজ কৰিছে কিছুমান এক্সপেক্টেড লাৰ্ণিং আউটকাম ইনটু 3 ডেভেলপমেণ্টেল গ'লছ এইটো মনত ৰাখিব আউটকাম লাৰ্ণিং আউটকামটো কি হ'ব মানে ইয়াৰ পৰা তেওঁলোকৰ গ'লছ কি চিন্তা ৰাখিছে নিপুণ ভাৰতে সেই গ'লছ কেইটাৰ ভিতৰত আমাৰ কেতিয়াবা এনেকৈ আহিব পাৰে তলৰ কোনটো নহয় এতিয়া কোনটো হয় জানিলে আমি নহয় জানিম তো তিনিটা হৈছে প্ৰথমটো হৈছে আমাৰ কি যে চিলড্ৰেন টু মেইনটেইন গুড হেল্থ এণ্ড ৱেলবিং চিলড্ৰেনৰ গুড হেল্থ আৰু ৱেলবিং মেইনটেইন কৰা দ্বিতীয়টো কৈছে চিলড্ৰেন টু বিকাম ইফেক্টিভ কমিউনিকেটৰ যাতে তেওঁলোকে কমিউনিকেটৰ ভাল কমিউনিকেশ্যন কৰিব পাৰে ভালদৰে আৰু তেওঁলোকে লগতে কি হ'ব ইভল্ভ লাৰ্ণাৰ এনেকুৱা নহয় যে এদিন শিকিলে দুদিন শিকিলে শেষ হ'ল আৰু তেওঁলোকে লাৰ্ণিংটো মানে ইভল্ভিং হৈ থাকিব আৰু লগতে কৈছে কানেক্ট উইথ দিয়াৰ এনভাইৰনমেণ্ট তেওঁলোকৰ এনভাইৰনমেণ্টৰ লগত যাতে তেওঁলোকে কানেক্ট কৰিব পাৰে তো এই তিনিটা গ'ল হয় কি নিপুণ ভাৰত মিছনৰ এইটো এক্সপেক্টেড তেওঁলোকৰ লাৰ্ণিং আউটকাম সেইটোক আমাৰ কি কৈছে তিনিটা প্ৰাইমেৰী ডেভেলপমেণ্টেল গ'লছত ভাগ কৰিছে তাৰ পাছতে এটা কুৱেশ্যন আহিছে তো কুৱেশ্যনটো আমি মিলাব লাগে এইটো অলৰেডি আগত ক'ৰবাত আহি গৈছে উইচ এমাং দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ ইনকাৰেক্ট ৰিগাৰ্ডিং সৰ্বশিক্ষা অভিযান এইটো কোনটো ইনকাৰেক্ট সুধিছে ভুলটো সুধিছে ইয়াতে চাওঁ ইট ৱাজ লঞ্চ ইন 2001 আমি ক'লোৱে অলৰেডি 2001 ষ্টাৰ্ট হৈছিল তাৰপিছত দ্বিতীয়টো কৈছে ইট ইজ ইমপ্লিমেণ্টেড ইন অল দ্য ডিষ্ট্ৰিক্ট অফ দ্য কাণ্ট্ৰি সকলোবিলাক আমাৰ ডিষ্ট্ৰিক্টৰ এই কাণ্ট্ৰি ডিষ্ট্ৰিক্টবিলাকতে আমাৰ ইমপ্লিমেণ্ট হৈছে সেইটোও হয় তাৰপিছত কৈছে পঢ়ে ভাৰত ইজ এ চাব প্ৰগ্ৰাম অফ সৰ্ব শিক্ষা অভিযান আমি কৈছোঁ এইটো আমাৰ অলৰেডি ক'লোঁ যে আমাৰ চাব প্ৰগ্ৰাম আছিল সৰ্ব শিক্ষা অভিযানৰ তাৰপিছত কৈছে ইট ইজ ইমপ্লিমেণ্টেড ইন পাৰ্টনাৰশ্বিপ উইথ ষ্টেট গভৰ্ণমেণ্টৰ পাৰ্টনাৰশ্বিপৰ হৈ আমাৰ কি হৈছে এইটো আমাৰ ইমপ্লিমেণ্ট কৰা হৈছিল তো এইটো হয় যদি গোটেইকেইটাই হয় নোহোৱা অপশ্যন আছেনে অপশ্যন নম্বৰ আমাৰ 4ত আছে কি নান অফ দ্য এবভ তাৰমানে গোটেইকেইটাই হয় নেক্সটটো আছে আমি RTE 2009 এইটো ইম্পৰ্টেণ্ট হয় গোটেই বস্তুকেইটা একে ধৰণৰ হয় সেইকাৰণে আমি একেলগে ইনক্লুড কৰিছোঁ তো RTE জানোৱে ৰাইট টু এডুকেশ্যন তো হিয়াৰো কি আছিল আমাৰ ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন হয় কিমান 2009 ষ্টাৰ্ট কৰিছে আৰু লগতে তাতে কোনখিনি চিলড্ৰেন অফ 6 to 14 years আৰু সেই একেই হয় ফ্ৰী এণ্ড কম্পালচৰি এডুকেশ্যন আৰু এটা কথা ইম্পৰ্টেণ্ট মনত ৰাখিব ইয়াতে কি কৈছে যে আমাৰ প্ৰাইভেট স্কুলবিলাকে 25% চিট ৰিজাৰ্ভ ৰাখিব লাগিব তেওঁলোকৰ কাৰ কাৰণে যিখিনি আমাৰ চিলড্ৰেন ডিছএডভান্টেজ আৰু উইকাৰ ছেকশ্যনৰ হয় তেওঁলোকৰ কাৰণে এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট হয় আমাৰ RT 2009 এতিয়া 2009 যিটো আমি এইটো অলৰেডি কৈছোঁ যে RTয়ে কি কৰিলে যে এডুকেশ্যনটোক এটা ফাণ্ডামেণ্টেল ৰাইট বনালে সেইখিনি 6 পৰা 14 বছৰ যাতে আজি ষ্টুডেণ্টৰ কাৰণে আৰু লগতে কৈছে 21 নম্বৰ যিটো আমাৰ 21A আৰ্টিকল সেই আৰ্টিকলটো অনুসৰি আমাৰ RT আমাৰ কি কৈছে এটা হৈছে আমাৰ ফাণ্ডামেণ্টেল আমাৰ যিটো এডুকেশ্যন হৈছে এটা কি আমাৰ ফাণ্ডামেণ্টেল ৰাইট আগতে এইটো DPSPত আছিল সেইটো আমাৰ লিগেলি এনফৰ্চেবল নাছিল এতিয়া কিন্তু আমাৰ ফাণ্ডামেণ্টেল ৰাইট যিটো হ'ল লিগেলি এনফৰ্চেবল হৈছে কোনোবাই যদি আমাৰ এইটো ভাইলেট কৰে তেতিয়াহ'লে আমি আইনৰ ওচৰ চাপিব পাৰোঁ তাৰ পাছতে হ'ল কি আমাৰ এই যে আমাৰ 2009ত হৈছিল এইটো RT কিন্তু আমাৰ কেতিয়াবা ইমপ্লিমেণ্ট হৈছে এইটো কুৱেশ্যন আহিয়ে থাকে আমাৰ এই এক্টখন ইমপ্লিমেণ্ট হৈছে কেম ইনটু ইফেক্ট কামত আহিছে কেতিয়াৰ পৰা কাৰ্যকৰী হৈছে এপ্ৰিলৰ 1 তাৰিখ 2010 পৰা এইটো ইম্পৰ্টেণ্ট হয় কেতিয়াৰ পৰা কেম ইনটু ইফেক্ট কাৰ্যকৰী হৈছে সেইটো ইম্পৰ্টেণ্ট হয় নেক্সটটো আমাৰ হৈছে UEE ইউনিভাৰ্চেলাইজেশ্যন অফ এলিমেণ্টাৰী এডুকেশ্যন এইটো এই একেই কথা মানে গোটেই কথাখিনি একেই আৰু পাইছেনে সেইকাৰণে একেলগে গোটেই টপিককেইটা ইনক্লুড কৰিছোঁ আমাৰ কৈছে যে আমাৰ ইণ্ডিয়াত কৈছে এডুকেশ্যন আপ টু ক্লাছ 1 to ক্লাছ 6লৈকে এভেইলেবল হ'ব চিলড্ৰেন কিমানৰ পৰা 6 পৰা 14 এজ গ্ৰুপ একেই বাকী গোটেইখিনি মানে একে ইণ্টাৰ ৰিলেটেড হয় তাৰপিছতে যদি চাওঁ আমি কি পইণ্ট হয় এইটো খালি ইম্পৰ্টেণ্ট হয় UEE তিনিটা কি পইণ্ট আছে এইটো হৈছে ইউনিভাৰ্চেল এক্সেছ তাৰমানে স্কুলবিলাক ইজিলি এক্সেচিবল হ'ব লাগিব যাতে সকলোৱে কি হয় শিক্ষা গ্ৰহণৰ কাৰণে সুবিধা পায় সেইটো হৈছে ইউনিভাৰ্চেল এক্সেছ
তাৰপিছত আহিলে আমাৰ ইউনিভাৰ্চেল এনৰোলমেণ্ট, সকলোৱে যাতে কিছু এনৰোলমেণ্টৰ সুবিধা পায়, স্কুলত নামভৰ্তি সুবিধা পায়। তৃতীয়তে আমাৰ আছে ইউনিভাৰ্চেলাইজেশ্যন অফ ৰিটেনশ্যন। এনেকুৱা নহয় যে তেওঁলোকে স্কুল আহিলে আৰু এৰি দিলে, তেওঁলোকে মানে কি হ'ব, ৰিটেইন হৈ আছে গোটেই আমাৰ যিমানটো তেওঁলোকৰ আমাৰ স্কুলৰ টাইমিং হয়, টাইমিং মানে তেওঁলোকৰ যেতিয়া ষ্টাৰ্ট কৰিছে আৰু শেষ নোহোৱালৈকে যাতে এৰি নাযায়, মানে স্কুল ড্ৰপ আউট যেতিয়া নহয়, তেওঁলোকৰ যিটো আমাৰ কমপ্লিট কৰি যায় যিটো এডুকেশ্যন, প্ৰাইমেৰী এডুকেশ্যন, সেইটো স্কুলিংটো যাতে কমপ্লিট হয়, সেইটো কৈছে আমাৰ ইউনিভাৰ্চেলাইজেশ্যন অফ ৰিটেনশ্যন। তো সেই বস্তুটো আমাৰ এই গোটেই তিনিটা হৈছে কি পইণ্ট কাৰ ইউনিভাৰ্চেলাইজেশ্যন অফ এডুকেশ্যনৰ UEE তিনিটা আমাৰ কি পইণ্ট। এটা হৈছে আমাৰ কি ইউনিভাৰ্চেল এক্সেছ, তাৰপিছত এনৰোলমেণ্ট, ইউনিভাৰ্চেল এনৰোলমেণ্ট আৰু ইউনিভাৰ্চেলাইজেশ্যন অফ ৰিটেনশ্যন। এই তিনিটা ইম্পৰ্টেণ্ট হয়। এতিয়া এটা MCQ এটা আছে, হুইচ অফ দ্য ফলোয়িং ইজ দ্য ইম্পৰ্টেণ্ট এছপেক্ট অফ ইউনিভাৰ্চেলাইজেশ্যন অফ এলিমেণ্টাৰী এডুকেশ্যন। কোন তিনিটা এছপেক্ট হয় সুধিছে ইম্পৰ্টেণ্ট। এটা হৈছে এক্সেছ, এনৰোলমেণ্ট, ৰিটেনশ্যন অফ অল চিলড্ৰেন in 6 to 14 years of age। তেতিয়াহ'লে ইয়াৰে গোটেইকেইটা হয় নে নহয়, আপোনালোকে ক'ব কোনকেইটা হয়, তলত কমেণ্ট কৰি জনাব। আৰু আমাৰ কুৱেশ্যন নাই, মই ভাবিছোঁ কি আৰু ভিতৰতো হয়তো কুৱেশ্যন থাকিব পাৰে, আপোনালোকে নিজে চাব এবাৰ ভালকৈ। মই ভাবিছোঁ ইম্পৰ্টেণ্ট টপিককেইটা যিহেতু হয়, সেইকাৰণে আপোনালোকক এবাৰ ৰিভিজনৰ কাৰণে আগবঢ়াই দিলোঁ। যদি ভাল পাইছে তেতিয়াহ'লে আমাক কমেণ্ট কৰিব, আৰু নেক্সট কিছুমান টপিক আমি লৈ আহিম আপোনালোকৰ কাষলৈ। পৰীক্ষা পাইছেহিয়ে যিটো, ভালদৰে পঢ়া শুনা কৰক। থেংক